আজি ওলাইছোঁ আলফুলক ভেকচিন দিবৰ কাৰণে ৰাতিপুৱা ইমান বেছি খৰধৰ হ'ল যে ভাতকেইটামান মানে খাই আহিবলৈ সময় একেবাৰে নহ'লে আৰু ভাবিলোঁ যে আলফুলৰ কাৰণে অকণমান ভাত লৈ যাওঁ বুলি যিহেতু মায়ে ভাত বনাই থৈ দিছিলে কিন্তু ব বনাই থোৱা ভাতকেইটা খাবলৈ আমাৰ সময় নাই মানে ইমান বেছি দেৰি হৈ গ'ল আৰু তাৰপিছত খৰধৰকৈ আমি আহিলোঁ আৰু তাত আহি পাওঁতে মানে ডক্টৰ ডক্টৰগৰাকী মানে গুচি গ'ল খাবৰ কাৰণে আৰু আমি দুঘণ্টামান ৰ'ব লাগিব বুলি ক'লে আৰু সেইখিনি সময়তে আলফুল্লে যিহেতু ভাত লৈ আহিছিলোঁ লগতে অকণমান পিটিকা এনেই দুটামান ভাত আনিছিলোঁ কিন্তু হাজবেণ্ডে ক'লে যে তাৰো অকণমান গাটো ভাল লাগি থকা নাই সেইকাৰণে সি একো নাখাওঁ বুলি ক'লে মইতো ক'ৰবাত খাই ল'ম বুলি ভাবিছিলোঁ সেইকাৰণে তাৰ পৰাই আলফুললৈ অনা ভাতকে অকণমান তাকো খুৱাইছোঁ লগতে আলফুলকো খুৱাই আৰু আমাৰ ইমানেই বেছি লাগ বেয়া আছিলে যে দুই মিনিটৰ আগত ডক্টৰগৰাকী লাঞ্চ ব্ৰেকৰ কাৰণে ওলাই গুচি গ'ল আৰু পেচেণ্টটো বহুত কম আছিলে সেইকাৰণে আচলতে তেওঁ বহুত দেৰিকৈ আহিম বুলি ক'লে আমি গৈ পালোঁগৈ এটামান বজাত কিন্তু তেওঁ আহিম বুলি ক'লে চাৰিটামান বজাত আৰু ইমান সময় আমি কি কৰি থাকিম সেইকাৰণে বোলো কিবা এটা খাই আহোঁগৈ বুলি খাবৰ কাৰণে গ'লো যিহেতু হাজবেণ্ডে ক'লে মই নাখাওঁ বুলি আৰু তাক সেইটো ভাত অকণমান খাই খাই ল'লে আলফুলেও অকণমান খাই ল'লে সেইকাৰণে বোলো মই কিবা এটা খাই আহোঁগৈ যিহেতু ইমান সময় ৰখিব লাগিব নহ'লে ভাবিছিলোঁ সোনকালে গৈ বেজীটো ল'ম আৰু লগালগ ঘৰলৈ আহিম ঘৰতে ভাতটো খামহি বুলি ভাবিছিলোঁ কিন্তু বহুত বেছি ভোক লাগিলে তাতে খাই মেলি ল'লোঁ আৰু তাৰপিছতে আকৌ আমি আহি পাই গ'লোহি ডক্টৰৰ চেম্বাৰত এইফালে আলফুলে গম পাই গৈছে যিহেতুকে তাই বেজী ল'ব বুলি সেইকাৰণে তাই তাৰ আগৰ পৰাই যি টি বকিবলৈ আৰম্ভ কৰি দিলে তাৰপিছতে আমি সোমালোঁ এনাইহঁতৰ ঘৰত আৰু তাতে মই চাহ তাহ সকলোকে বনাই মেলি দিলোঁ আৰু আমিও চাহ একাপ খাই ঘৰলৈ বুলি আহি